Welcome back to Lucent IAS YouTube channel. আজি আমি last weekৰ one of the hot topics current affairs যোনটো আছিলে সেইটো আমি discuss কৰিবলৈ try কৰিম. The name of the topic is the Digital Personal Data Protection Bill 2023. So এইটো বিলত কি আছে mainly আমাৰ data protectionৰ কাৰণে কিছুমান provisions আনা হৈছে which is very important in the age of emerging technologies. ঠিক আছে? So recently কি হ'ল এই বিলটো introduce কৰা হৈছে লোকসভাত. Then it was passed in the Lok Sabha and accordingly it was passed by the Rajya Sabha on 9th of August 2023. So এই bills কিছুমান main provisions আছে যেনেকৈ ক'ত applicable হ'ব consent ক'ত আমাক লাগিব ক'ত consent নালাগে rights and duties of data principle data fiduciaries কি কি role আছে ইণ্ডিয়াৰ বাহিৰত ডেটাখিনি ট্ৰান্সফাৰ কৰিব পাৰিব নে নোৱাৰিব আৰু ডেটা প্ৰটেকশ্যন বোৰ্ড অফ ইণ্ডিয়া এটা বোৰ্ড এষ্টাব্লিছ কৰা হৈছে যোনটো বোৰ্ডে কি কৰিব এই ডেটা প্ৰটেকশ্যন লটো ইমপ্লিমেণ্ট কৰিব আৰু কমপ্লায়েন্সটো এনচিয়ৰ কৰিব আৰু কিছুমান পেনাল্টিজো মেনশ্যন কৰা হৈছে ঠিক আছে so these are the main principles which are outlined in the bill কিন্তু আমি এই প্ৰিন্সিপলছবোৰ ডিছকাছ কৰাৰ আগতে কিছুমান কীৱৰ্ডছ আৰু আমাৰ কিছুমান কি কনচেপ্টছ আমি ক্লিয়াৰ কৰাটো উচিত তো সেইকাৰণে আমি কি কৰিম এই প্ৰভিজনছখিনি পঢ়াৰ আগতে আমি কিছুমান কি কনচেপ্টছ ক্লিয়াৰ কৰিম কি কনচেপ্টটো হ'ল যে ডেটা প্ৰচেছিং বুলি ক'লে আমি কি বুজিম ঠিক আছে নেক্সট আমাক ডেটা প্ৰটেকশ্যন লৰ দৰকাৰ কিয় হ'ল ডেটা প্ৰিন্সিপল মানে কি হয় ডেটা ফিডুচিয়াৰী মানে কি হয় আৰু ৰাইট টু বি ফৰগটেন বুলি ক'লে আমি কি বুজি পাওঁ ঠিক আছে so these are the topics that we will first discuss and then we will move on to the main provisions of the bill so data processing in simple terms can be called as sharing storage uses of data collection হৈ যাব collection sharing storage and uses of data so এই চাৰিটা টাৰ্মক যদি আমি একেলগে কওঁ it means the data is being processed so data processing includes collection storage uses and sharing of data so যেতিয়া আমি data processing termটো use কৰিম we will focus on these four keywords next আছে why do we need a data protection law আমাক data protection law লাগে কিয় ঠিক আছে it is what data already আমি জানো যে সুপ্ৰিম কোৰ্টে right to privacy as a fundamental right আমাক declare কৰিছে under article 21 in the famous Puthuswamy judgment তো যেহেতু এতিয়া টেকনলজিক্যাল এজ হয় ডিজিটাল এজ হয় তো আমাৰ ডেটাখিনি কি হয় বহুতখিনি প্ৰচেছ কৰা হয় both by government entities as well as by private entities তো ঠিক আছে ডেটাখিনি প্ৰচেছ কৰিলেহে আমি আমাৰ কি চাৰ্ভিচখিনি পাম কিন্তু যদি সেই ডেটা প্ৰচেছিংটো আনলিমিটেড হৈ যায় তেতিয়া কি হ'ব পাৰে সেই প্ৰচেছিংটোৰ প্ৰাইভেচি ওপৰত ইমপ্লিকেশ্যন ক্ৰিয়েট কৰিব পাৰে so that is why আমি এটা ডেটা প্ৰটেকশ্যন ল আনিছো so that আমাৰ যোনখিনি ডেটা আছে সেই ডেটাখিনি এটা লফুল পাৰপজৰ কাৰণে ইউজ হ'ব পাৰে not for any unlawful activity ঠিক আছে থাৰ্ড পাৰ্টিবোৰক আমাৰ ডেটাখিনি বেছি মিলি তাৰপৰা বোলে কোনোবা ইনকাম কৰি আছে তো তেনেধৰণৰ এক্টিভিটিজখিনি ৰখাবৰ কাৰণে আমি ডেটা প্ৰটেকশ্যন বিল আনিছো so that the privacy of the individual remains intact as well as যোনবোৰ সাৰ্ভিসেছ পাব লাগে সেইখিনি সাৰ্ভিসেছখিনি ইন্ডিভিজুৱেল গৰাকীয়ে পাব ঠিক আছে that is why we have brought the data protection bill তাৰ উপৰি আমি আৰু এটা কথা ক'ব পাৰো যে এতিয়ালৈকে ইণ্ডিয়াত যোনটো আমাৰ ডেটা আছে প্ৰাইভেচি আছে সেইটো IT Act 2000 দি ৰেগুলেট কৰা হৈ আছিল ঠিক আছে IT Act 2000 দি but hey IT Act that is Information Technology Act 2000 ত ইমান ডিটেইলড প্ৰভিজনছ নাই to regulate this data so সেইকাৰণে আমাক এটা নতুন ল দৰকাৰ পৰিলে and hence the parliament implemented or brought this law and the law will be implemented by the central government it হল আমাৰ 2 নম্বৰ পইণ্টটো that is why do we need a data protection law third point to হল data principle বুলি ক'লে আমি কি বুজো in simple words it means owner of data or data ঠিক আছে data principle মানে হ'ব owner of data তো যোনজন মানুহে যোনজন ইন্ডিভিজুৱেলে সেই ডেটাখিনি থাকিব যাৰ ওচৰত বা যাৰ ডেটা হয় তেখেতক আমি কি বুলি ক'ম data principle বুলি ক'ম for example if my data is being collected and stored I will be the data principle আৰু data fiduciary মানে কি হ'ব
যোনটো এজেন্সিয়ে সেই ডেটাখিনি কালেক্ট কৰিব আৰু প্ৰচেছ কৰিব আৰু ইউজ কৰিব সেই তেনেবোৰ এজেন্সিক আমি কি বুলি ক'ম ডেটা ফিডুচিয়াৰী বুলি ক'ম ঠিক আছে তো ডেটা প্ৰিন্সিপাল মানে হ'ল ওনাৰ অফ ডেটা ডেটা ফিডুচিয়াৰী মানে হ'ল the agency which will be processing the data collected from the user. And lastly, যোনটো আমি টাৰ্মটো ডিসকাস কৰিম before discussing the main provisions of the bill, সেইটো হ'ল right to be forgotten. right to be forgotten বুলি ক'লে আমি কি বুজো যে আমাৰ যোনখিনি ইউজাৰৰ ডিজিটেল ফুটপ্ৰিণ্টটো যদি আমি ইৰেজ কৰিব কম তেতিয়া আমি কি বুলি ক'ম তাকে right to be forgotten মানে আমাৰ ইন্টাৰনেটত যোনখিনি ডেটা কালেক্ট হৈছে সেই গোটেইখিনি ডেটা যেতিয়া ইৰেজ কৰিব সেই ৰাইটটোক আমি কি বুলি ক'ম right to be forgotten মানে ক'ৰ পৰা forgotten from the digital space তো এইখিনি টাৰ্মছ খিনি ডিসকাস কৰাৰ পাছত আমি কি কৰিম এতিয়া we will discuss the main provisions of the bill এটা ফাৰ্স্ট প্ৰভিজনটো হ'ল এপ্লিকেবিলিটি যে যোনটো আমাৰ নতুনকে ডিজিটেল ডেটা প্ৰটেকশ্যন বিল পাছ হৈছে সেই লটো ক'ত এপ্লিকেবল হ'ব তো আমি ইয়াত লিখিছো যে ইট ইজ এপ্লিকেবল both within India and outside India এতিয়া within India বুলি ক'লে আমি কি বুজিম যে যিমানখিনি আমাৰ অনলাইন ডেটা কালেক্ট হ'ব এই গোটেইখিনিৰ ওপৰত ডেটা প্ৰটেকশ্যন ল এপ্লিকেবল হ'ব লগতে যোনবোৰ ডেটা অফলাইন হয় বাট সেই অফলাইন ডেটাখিনি ডিজিটাইজ কৰিব সেই ডিজিটাইজ ডেটা ওপৰতো কি হ'ব তোমাৰ এপ্লিকেবল হ'ব ডেটা প্ৰটেকশ্যন ল তো এপ্লিকেবিলিটি কি within India both on online data as well as on offline data that will be digitized কেতিয়াবা কি হয় ডেটা খিনি অফলাইন কালেক্ট কৰা হয় আৰু তাৰপিছত তাক ডিজিটাইজ কৰা হয় so the data protection law will be applicable on offline data that will be digitized as well আৰু next outside India যদি ভাবক আমাৰ পৰা ডেটা কালেক্ট কৰি পিনি ইণ্ডিয়াৰ বাহিৰত সাৰ্ভাৰত ষ্ট'ৰ কৰা হৈছে আৰু সেইখিনি ডেটা দি যদি ইণ্ডিয়াত যদি কিবা গুডছ এণ্ড সাৰ্ভিসেছ প্ৰভাইড কৰিব সেই গুডছ এণ্ড সাৰ্ভিসেছ প্ৰভাইড কৰোঁতেও কি হ'ব যদিও ইণ্ডিয়াৰ বাহিৰত সেই ডেটাখিনি আছিলে তথাপিও কিন্তু কি হ'ব ডেটা প্ৰটেকশ্যন ল উইল বি এপ্লিকেবল অন such data which are stored outside India if it is used to provide goods and services within the boundaries of India. So that is the concept of applicability. Code applicable hobo. Next আমি চাম consent. আমি যে পঢ়িলো যে data processing that is collection, storage, usage of data. সেই ডেটাখিনি যে ডেটা ফিডুচিয়াৰী কালেক্ট কৰিব সেই কালেক্ট কৰিবৰ কাৰণে কি হ'ব ইউজাৰৰ পৰা that is ডেটাৰ প্ৰিন্সিপালৰ পৰা কনসেন্টৰ দৰকাৰ হ'ব তো আমি কনসেন্ট দিলেহে ডেটা ফিডুচিয়াৰী কি কৰিব পাৰিব ডেটাখিনি প্ৰসেছ কৰিব পাৰিব আমাৰ কনসেন্ট যদি নাথাকে the data fiduciary cannot process the data ঠিক আছে ভাবক কেতিয়াবা আমি কনসেন্টটো দিব পাৰো মাজতে আমি কনসেন্টটো উইথড্ৰ কৰিব পাৰো ঠিক আছে কিন্তু এই কনসেন্টত দুটামান এক্সামশনছ আছে যদি ভাবক গভৰ্ণমেণ্টে কিবা সাৰ্ভিস প্ৰভাইড কৰি আছে এমপ্লয়মেন্টৰ কাৰণে যদি গভৰ্ণমেণ্টে কিবা সাৰ্ভিস প্ৰভাইড কৰিব চেষ্টা কৰিছে তেনে ক্ষেত্ৰত কনসেন্টটো এপ্লিকেবল নহয় সিমিলাৰলি কনসেন্টটো ক'ত এপ্লিকেবল নহব যেতিয়া আমাৰ ইন্ডিভিজুৱেলি আমি যেতিয়া ভলান্টাৰিলি ডেটাখিনি দিম তেতিয়া আমাৰ কনসেন্টটো এপ্লিকেবল নহব তো সব এক্সামশনছ টু গভৰ্ণমেণ্টে যেতিয়া ডেটাখিনি কালেক্ট কৰিব ফৰ প্ৰভাইডিং এমপ্লয়মেন্ট সাৰ্ভিসেছ এই সময়ত আমাৰ কনসেন্টটো এপ্লিকেবল নহয় আৰু লগতে যদি আমি ভলান্টাৰিলি কিছুমান ডেটা দিছো আমাৰ নিজৰ ফালৰ পৰা তেতিয়া সেই সময়ত কনসেন্ট নোলোৱাকেও ডেটাখিনি প্ৰসেছ কৰিব পাৰিব তো দিস ইজ এবাউট দ্য সেকেন্ড আসপেক্ট অফ কনসেন্ট The third to hold data principle that is owner of data. So owner of data যেনেকে আপুনি হ'ব পাৰে মই হ'ব পাৰো এই আমাক ইউজাৰ্ছ বোৰক কিছুমান ৰাইটস দিয়া হৈছে এনেকে ৰাইটস বোৰ কি আছে যে আমি কিহৰ কাৰণে আমাৰ ডেটাখিনি প্ৰসেছ কৰিব সেই ইনফৰমেশ্যনখিনি আমি গম পাম এতিয়াৰ পৰা যেতিয়া এই বিলটো এপ্লিকেবল হৈ যাব সেকেন্ডলি যদি আমাৰ ইনফৰমেশ্যনত কিবা ভুল আছে কাৰেকশ্যন আমি কৰিব পাৰিম আমি নিজৰ ইনফৰমেশ্যনখিনি ইৰেজো কৰাব পাৰিম if we want to erase the information from the data fiduciary third point আমি কি কৰিব পাৰিম আমি আমাৰ বিনিময়ত বেলেগ কোনোবা মানুহক আমাৰ ডেটা প্ৰিন্সিপাল হিচাপে নমিনেট কৰিব পাৰিম ইন কেস অফ আৱাৰ ডেথ ঠিক আছে এণ্ড ফৰ্থলি গ্ৰিভিয়ান্স ৰিডাৰ্ছৰ এটা আমাৰ অপশ্যন আছে যদি ভাবক আমাৰ ডেটাখিনি আমাক নোকোৱাকে কিবা ডেটা প্ৰসেছিং কৰি আছে আমি গম পাইছো তেনে ক্ষেত্ৰত we will be given a grievance reversal mechanism এটা বোৰ্ড স্থাপনা কৰা হৈছে এষ্টাব্লিছ কৰা হৈছে that is the digital
প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়া, যোনটো বৰ্ডে কি কৰিব আমাৰ গ্ৰিভিয়েন্সখিনি ৰিড্ৰেছ কৰিবৰ কাৰণে চেষ্টা কৰিব। তো এইখিনি হ'ল এবাউট ৰাইটছ অফ দ্য ডেটা প্ৰিন্সিপাল। কিন্তু কিছুমান আমাক ডিউটিজো দিছে যে ডেটা প্ৰিন্সিপালবোৰে মানে অ'নাৰ অফ ডেটা বোলে কি কৰিব, ফলছ অৰ ফ্ৰিভলাছ কমপ্লেইন ফাইল নকৰে আৰু যোনখিনি ডেটা দিব সেইখিনি ফলছ ডেটাখিনি আমি ফাৰ্নিছ নকৰোঁ। তো উই আৰ গিভেন both a set of rights and its duties, ঠিক আছে, which is applicable to data principle. Next আছে data fiduciary, আমি অলৰেডি ডিসকাস কৰিছো। data fiduciary মানে কি হ'ব, এজেন্সি যোনে আমাৰ ইনফৰমেশন খিনি প্ৰসেস কৰিব, ডেটা খিনি প্ৰসেস কৰিব। তো সিহঁতৰ ওপৰত কিছুমান অব্লিগেশন আনিছে বাই দিস বিল। তো অব্লিগেশনটো কি আছে, যে ডেটা খিনি যোনখিনি কালেক্ট কৰিব সেইখিনি একুৰেট হ'ব লাগিব, তাত মিছ ৰিপ্ৰেজেন্টেশনৰ ডেটা বা ফলচিফিকেশনৰ ডেটা কৰিব নোৱাৰে, ঠিক আছে। নেক্সট, যোনবোৰ ডেটা কালেক্ট কৰিব সেইখিনি ডেটা সিকিউৰ কৰিব লাগিব। ফৰ এক্সাম্পল ভাবক আমি এমাজনত শ্বপিং কৰোঁ বা ফ্লিপকাৰ্টত শ্বপিং কৰোঁ, তো কি হয় ফ্লিপকাৰ্টে এমাজনে আমাৰ প্ৰিফাৰেন্সেছ খিনি গম পায়, বাট সেই ইনফৰমেশন খিনি এমাজনে কি কৰিব লাগিব বা ফ্লিপকাৰ্টে সেই ডেটাখিনি সিকিউৰ কৰি থব লাগিব, থাৰ্ড পাৰ্টিবোৰক বেচিব নোৱাৰে, ঠিক আছে, বা সেইখিনি ডেটা লিক কৰিব নোৱাৰে। তো ডেটা that is being collected needs to be secured by the agency which will process the data. Next কি কোৱা হৈছে, যে যোনবোৰ ডেটা আমাৰ পৰা কালেক্ট কৰিব যি পাৰপজৰ কাৰণে, সেই পাৰপজটো শেষ হোৱাৰ পাছত কিন্তু সেই ডেটাখিনি ডিলিট কৰিব লাগিব, মানে delete the data once the purpose is served. তো মানে আমাৰ পৰা যদি ডেটা ফিডুচিয়াৰীয়ে কিবা ডেটা কালেক্ট কৰিছে ফৰ এ পাৰ্টিকুলাৰ পাৰ্পজ আৰু সেই পাৰ্পজটো বোলে শেষ হৈ গ'ল, তাৰপিছত কি কৰিব লাগিব, ডেটা ফিডুচিয়াৰীয়ে সেই ডেটাখিনি ডিলিট কৰিব লাগিব, পাৰ্মানেণ্টলি ডেটাখিনি থব নোৱাৰে। তো ইয়াতে আমি কি বুলি ক'ম, ইয়াক এই টাৰ্মটোক উই কেন কল ইট এজ ষ্ট'ৰেজ লিমিটেশ্যন, ঠিক আছে। ষ্ট'ৰেজ লিমিটেশ্যন বুলি মানে কি হ'ব, the data which is being collected can be used only for that particular purpose, আৰু যেতিয়া সেই পাৰপাসটো শেষ হৈ যাব তেতিয়া কিন্তু সেই ডেটাখিনি ডিলিট কৰিব লাগিব, ঠিক আছে। কিন্তু ইয়াতে এটা এক্সামপশন এটা আছে, এক্সেপশন, ঠিক আছে। সেই এক্সেপশনটো হ'ল যে যোনবোৰ ডেটা গভৰ্ণমেণ্টে কালেক্ট কৰিব সেই গভৰ্ণমেণ্টে কালেক্ট কৰা ডেটাখিনি কি হ'ব, এই থাৰ্ড প্ৰভিজনটো এপ্লিকেবল নহয়, মানে থাৰ্ড প্ৰভিজন ইজ এপ্লিকেবল অনলি ফৰ private entities that will be collecting our data for lawful purpose, আৰু সেই পাৰপাসটো শেষ হোৱাৰ পাছত সেইখিনি ডেটা ডিলিট কৰিব লাগিব। কিন্তু দিস প্ৰভিজন ইজ নট এপ্লিকেবল টু গভৰ্ণমেণ্ট এণ্টিটিজ, গভৰ্ণমেণ্ট এণ্টিটিজ বোৰে যদি আমাৰ ডেটা কালেক্ট কৰে তেন্তে আমাৰ থাৰ্ড পইণ্টটো কি হয়, এপ্লিকেবল নহয়। হেন্স আমি কি কৈছো তাক এক্সেপশন অৰ এক্সামপশন বুলি কৈছো। তো দিস ইজ এবাউট দ্য ডেটা ফিডুচিয়াৰী, মানে যোনে আমাৰ ডেটাখিনি কালেক্ট কৰি প্ৰচেছ কৰিব সিহঁতৰ ওপৰত এইখিনি অব্লিগেশ্যনছ খিনি বিলে প্ৰস্তুত কৰিছে। নেক্সট আছে ডেটা ট্ৰান্সফাৰ, যেনেকৈ আমি ডিছকাছ কৰিছিলো ন অলপ আগতে, যে ডেটাখিনি কি হ'ব পাৰে ইণ্ডিয়াৰ বাহিৰতো ষ্ট'ৰ কৰিব পাৰে, ঠিক আছে। এতিয়া কথাটো হ'ল যে ইণ্ডিয়াত বাহিৰত ষ্ট'ৰ কৰা প্ৰভিজন আমি কোনো লিমিটেশ্যন জানা নাই, যে যদি কোনোবা কোম্পানীয়ে কিবা ডেটা কালেক্ট কৰে সেই কালেক্ট কৰা ডেটাখিনি ইণ্ডিয়াৰ বাহিৰৰ চাৰ্ভাৰতো ষ্ট'ৰ কৰি থব পাৰে, কিন্তু তাত এটা প্ৰভিজন এড কৰা হৈছে, যদি গভৰ্ণমেণ্টে কিবা ইছ্যু বিচাৰি পায় তেন্তে এটা নেগেটিভ লিষ্ট ক্ৰিয়েট কৰিব পাৰে, সেই নেগেটিভ লিষ্টত যোনবোৰ দেশ থাকিব সেই দেশবোৰত সেই ইনফৰমেশ্যন খিনি ষ্ট'ৰ কৰিব নোৱাৰে। তো গভৰ্ণমেণ্ট কেন ক্ৰিয়েট এ নেগেটিভ লিষ্ট ৱেৰ ইফ দ্য কাণ্ট্ৰি ইজ ইনক্লুডেড, সেই দেশবোৰত আমাৰ পৰা যোনখিনি ডেটা কালেক্ট কৰা হৈছে সেইখিনি ডেটা গৈ পিনি তাত ষ্ট'ৰ কৰিব নোৱাৰিব। তো লিমিটেশ্যনছ নাই, কিন্তু যদি গভৰ্ণমেণ্টে কিবা গম পায় যে কোনোবা দেশত বোলে কি হৈছে ডেটা প্ৰাইভেচি বোলে বহুত বেয়াকে ভংগ হৈছে, তেনে ক্ষেত্ৰত গভৰ্ণমেণ্টে এটা ৰেষ্ট্ৰিকশ্যন আনি দিব পাৰে যে আপোনালোকে ডাইৰেক্ট ডেটা কালেক্ট কৰিব পাৰিব, ইণ্ডিয়াৰ বাহিৰতো আপোনালোকে জমা কৰিব পাৰিব, কিন্তু আমাৰ যোনটো লিষ্টটো আছে সেই লিষ্টত থকা কাণ্ট্ৰিবোৰত কিন্তু আপোনালোকে সেই ডেটাখিনি ষ্ট'ৰ কৰিব নোৱাৰে ইন দ্য চাৰ্ভাৰ্ছ, ঠিক আছে। তো লিমিটেশ্যনছ নাই, আউটছাইড ইণ্ডিয়া লৈ যাব পাৰে, কিন্তু গভৰ্ণমেণ্টে এটা নেগেটিভ লিষ্ট ক্ৰিয়েট কৰিব পাৰে আৰু সেই নেগেটিভ লিষ্টত থকাবোৰ দেশত সেই ডেটাখিনি ষ্ট'ৰ কৰিব নোৱাৰিব। নেক্সট আমি যোনখিনি প্ৰভিজনছ পঢ়িলো সেই প্ৰভিজনছ খিনি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বা কমপ্লায়েন্স খিনি মেনেজ কৰিবৰ কাৰণে এটা নতুন এটা বডি আমি ক্ৰিয়েট কৰিম, দেট ইজ দ্য ডেটা প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়া। তো মেইন উদ্দেশ্যটো কি হ'ব, যোনখিনি বিলছ অফ কমপ্লায়েন্স প্ৰভিজন আছে সেইখিনি কমপ্লায়েন্স খিনি তেওঁলোকে চেষ্টা কৰিব যে ইমপ্লিমেণ্ট কৰক, ঠিক আছে। যদি কোনোবাই পেনাল্টি মানে ভায়োলেট কৰিছে লটো, ইম্প'জ পেনাল্টিজ খিনি ইম্প'জ কৰিব, আৰু ভাবক যদি কাৰোবাৰ গ্ৰিভিয়েন্স খিনি ৰিড্ৰেছ হোৱা নাই সেই গ্ৰিভিয়েন্স খিনি কি কৰিব, গ্ৰিভিয়েন্স ৰিড্ৰেছল খিনি ডেটা প্ৰটেকশ্যন বৰ্ডে আমাক কি কৰিব
they will be addressing our grievances. So this is about the data protection board. আৰু ইয়াত যদি আমি কিবা additional information যদি আমি ক'ব বিচাৰো তেন্তে board members যোন হ'ব data protection boardৰ সেইবোৰ মেম্বাৰক চেন্ট্ৰেল গভৰ্ণমেণ্টে এপইণ্ট কৰিব ফৰ এ টাৰ্ম অফ 2 years, 2 বছৰৰ কাৰণে এপইণ্ট কৰিব আৰু the members will be eligible for reappointment, মানে মেম্বাৰবোৰক বাৰে বাৰে 2 বছৰৰ কাৰণে এপইণ্ট কৰি থাকিব পাৰিব চেন্ট্ৰেল গভৰ্ণমেণ্টে. তো ইয়াত data protection board members কোনে এপইণ্ট কৰিব, central government will be appointing them and they are eligible for reappointment. তো এইখিনি আছিলে মুখ্য যোনখিনি আমাৰ provisions of the bill that was passed in the Lok Sabha and Rajya Sabha recently. কিন্তু এইখিনি provisions থকা পাছতো কিছুমান ক্ৰিটিক্স বা কিছুমান এনালাইচিছৰ পৰা আমি কি গম পাইছো যে এই বিলত কিছুমান ইস্যুজ আছে. তো সেই ইস্যুজ খিনি কি হয় মেইনছ পাৰ্সপেক্টিভৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট. তো আমি সেই ইস্যুজ খিনি এবাৰ চাব চেষ্টা কৰো যে what are the issues associated with the bill. তো আমি দেখিলো ন যে বিলত কি আছে বহুতখিনি exemptions দিয়া আছে যেতিয়া ষ্টেট গভৰ্ণমেণ্ট বা ষ্টেট এজেন্সিয়ে ডেটাখিনি কালেক্ট কৰিব. তো তেনে ক্ষেত্ৰত কি হ'ব পাৰে সেই exemptions খিনি মিছইউজ হ'ব পাৰে আৰু চিটিজেনছবোৰৰ প্ৰাইভেচিখিনি কম্প্ৰমাইজ হ'ব পাৰে. তো সেইকাৰণে এটা ইস্যু আছে that is the exemptions given to the state য'ত কি আছে নেশ্যনেল চিকিউৰিটি ক্ষেত্ৰত বা এমপ্লয়মেণ্টৰ ক্ষেত্ৰত বা সাৰ্ভিস প্ৰভাইড কৰিবৰ কাৰণে কি হ'ব গভৰ্ণমেণ্টে কনসেন্ট ল'ব নালাগে. তো তেনেবোৰ ক্ষেত্ৰত কি হ'ব পাৰে there are implications for the privacy. তো এইখিনি ক্ষেত্ৰত অলপ সেই বিলত নেগেটিভ এসপেক্ট এটা আছে যোনখিনি আমি ডিল কৰিব লাগিব. নেক্সট অপশনটো হ'ল বা নেক্সট পইণ্টটো হ'ল no data portability and right to be forgotten. তো data portability মানে ক'লে কি বুজো যদি ফৰ এক্সাম্পল আমি এটা এক্সাম্পল লৈছো ফৰ এক্সাম্পল বোলে আমি এমাজনত শ্বপিং কৰো ৰেগুলাৰলি আমি ফ্লিপকাৰ্ট ইউজ কৰা নাই. তো এমাজনত কি আছে আমাৰ এটা শ্বপিং প্ৰিফাৰেন্স এটা আছে ন যে আমি এইখিনি বস্তু বিচাৰো বা আমি এইখিনি বস্তু কিনিছো. তো তাত আমাৰ অলৰেডি এটা ইউজাৰৰ যোনখিনি কি আছে আমাৰ ডেটা জেনাৰেট হৈ গৈছে. তো ভাবক মই এতিয়া এমাজনৰ পৰা বোলে ফ্লিপকাৰ্টলৈ নতুনকৈ একাউণ্ট খুলিছো আৰু মোক বোলে আকৌ ফ্লিপকাৰ্টত গৈ পেলি নিজৰ অপশ্যনছখিনি আকৌ তাত প্ৰিপেয়াৰ কৰিব মন যোৱা নাই. মই ডাইৰেক্টলি এমাজনৰ পৰা সেই ডেটাখিনি ইনকৰ্পৰেট কৰিব বিচাৰিছো যোনখিনি মোৰ প্ৰিফাৰেন্সেছ হয়. তো সেই কনচেপ্টটো এতিয়া কি আছে তাকে আমি কি বুলি কওঁ ডেটা পৰ্টেবিলিটি যোনটো এতিয়া আমাৰ এই বিলত নাই. তো ডেটা পৰ্টেবিলিটি ইজ মেইনলি ফৰ দ্য বেনিফিট অফ দ্য ডেটা প্ৰিন্সিপলছ মানে ডেটা ইউজাৰ্ছ অনাৰ অফ ডেটাবোৰক বেছি সুবিধা হয় বাট সেই প্ৰভিজনটো এই বিলত নাই. আৰু ৰাইট টু বি ফৰগটেন এইটো পাৰ্চিয়েল আছে মানে যদি প্ৰাইভেট এণ্টিটিজবোৰে ডেটাখিনি কালেক্ট কৰে পাৰ্পাছটো শেষ হোৱাৰ পাছত ডেটাখিনি ডিলিট কৰিব লাগিব বা ইৰেজ কৰিব লাগিব. কিন্তু গভৰ্ণমেণ্টে যদি ডেটাখিনি কালেক্ট কৰিব লাগিব গভৰ্ণমেণ্টৰ ওপৰত সেই প্ৰভিজনটো এপ্লিকেবল নহয়. সেইকাৰণে কি হ'ব ৰাইট টু বি ফৰগটেন টোটেলি ইমপ্লিমেণ্ট নহ'ব এই বিলটো দি বিকজ গভৰ্ণমেণ্টৰ ডেটাখিনি আমি ইৰেজ কৰিব নোৱাৰিম ইভেন ইফ ইউ ৱান্ট টু ইৰেজ ইট ফ্ৰম দ্য গভৰ্ণমেণ্ট ডেটাবেছ. ঠিক আছে. নেক্সট কি হ'ল থাৰ্ড পইণ্টটো ডেটা কেন বি ট্ৰান্সফাৰ্ড আউটসাইড ইণ্ডিয়া. তো ভাবক কি হ'ব পাৰে যিহেতু আমি জানো যে ইণ্ডিয়া ইজ এ হিউজ মাৰ্কেট ফৰ most of the countries. তো কি হ'ব পাৰে যিহেতু ডেটাখিনি ইণ্ডিয়াৰ বাহিৰত ষ্ট'ৰ হ'ব তো কি হ'ব পাৰে ডাঙৰ ডাঙৰ কোম্পানীবোৰে সেই ডেটাখিনি থাৰ্ড পাৰ্টিজবোৰক বেচিবও পাৰে চিন্স দ্য ডেটা ইজ নট ইনচাইড ইণ্ডিয়া আউটচাইড ইণ্ডিয়া. সেইকাৰণে কিবা এটা তাত খেলি মেলি হ'ব পাৰে বুলি ক্ৰিটিক্সবোৰে তাত এছ'চিয়েট কৰিছে উইথ ৰিগাৰ্ড টু দ্য প্ৰভিজন অফ ডেটা কেন বি ট্ৰান্সফাৰ আউটচাইড ইণ্ডিয়া. ঠিক আছে. নেক্সট পইণ্টটো হ'ল মেম্বাৰ্ছ অফ ডেটা প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়া আৰ এলিজিবল ফৰ ৰিএপইণ্টমেণ্ট. তো চাওক যেতিয়া ৰিএপইণ্টমেণ্টৰ কথা আহে নহয় তেতিয়া মে বি ইণ্ডিপেণ্ডেণ্ট ফাংচনিঙৰ যোনটো কনচেপ্টটো আছে তাত অলপ ইমপ্লিকেশ্যন হ'ব পাৰে বিকজ এনেকুৱা হ'ব পাৰে ন যে ভাবক যোনবোৰ মেম্বাৰ্ছ আছে ডিজিটেল প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়াৰ তেখেতে বোলে গভৰ্ণমেণ্টৰ ফৰতে বোলে জাজমেণ্টখিনি দিয়ে আমি গ্ৰিভিয়েন্স লৈ গৈছো বাট গ্ৰিভিয়েন্সত কি কৈছে যে গভৰ্ণমেণ্টে যিহেতু ডেটাখিনি লৈছে সেইকাৰণে আপোনাৰ যোনখিনি গ্ৰিভিয়েন্স সেইখিনি আমি এড্ৰেছ কৰিব নোৱাৰো. তো তেনেকুৱা মানুহবোৰক কি কৰিব পাৰে যিহেতু এলিজিবল ফৰ ৰিএপইণ্টমেণ্ট বুলি কৈছে তো গভৰ্ণমেণ্টে তেনেবোৰ মানুহক মেম্বাৰ্ছক এপইণ্টমেণ্ট বাৰে বাৰে দি থাকিব পাৰে আৰু যোনখিনি গ্ৰিভিয়েন্স ৰেচন আছে সেইখিনি প্ৰভিজনছ ভালকে ইমপ্লিমেণ্ট নহ'ব পাৰে. তো সেইকাৰণে এটা ইছ্যু অফ ইণ্ডিপেণ্ডেণ্ট ফাংচনিং এটা হাইলাইট কৰা হৈছে. আৰু নেক্সট ফিফথ পইণ্টটো হ'ল ইট ডাজ নট ৰেগুলেট দ্য হাৰ্মছ এৰাইজিং ফ্ৰম প্ৰচেছিং অফ ডেটা. তো ভাবক কি হ'ল কিবা এটা ডেটা প্ৰচেছ কৰাৰ কাৰণে কাৰোবাৰ বোলে ফাইনেন্সিয়েল লছ হ'ল কাৰোবাৰ কিবা বেলেগ ধৰণৰ লছ হ'ল তো সেই লছবোৰক কি হৈছে এই বিলে প্ৰটেক্ট নকৰে. তো দ্য harms arising from processing of data is not regulated by under this bill. So this is the fifth point or the fifth issue which is highlighted in the
recently passed data protection bill by the parliament. So this is about the summarization. এইখিনি কৈ আমি কি কৰিলো বিলটোক summarize কৰিলো, main provisions discuss কৰিলো, important terms কি আছিল এইখিনি আমি discuss কৰিলো, data processing মানে কি আমি পঢ়িলো, data owner, data fiduciary, data principal কি হয়, right to be forgotten কি হয় পঢ়িলো, কি provisions আছে আমি গোটেইখিনি discuss কৰিলো, আৰু লাষ্টত আমি issues discuss কৰিলো যে এই বিলটো যদিও পাছ কৰিছে for the benefit of the citizen, তাতো কিন্তু কিছুমান issues আছে which needs to be addressed for proper implementation of this bill. তো এইখিনি কৈয়ে আমি এই টপিকটোক সামৰণি মাৰিছো। আশা কৰো আপোনালোকক এই ভিডিঅ'টো ভাল লাগিলে, and we will meet once again in a few days. Thank you.